বন্ধু-বান্ধৱীসকল আশা কৰো সকলো ভালে আছে আৰু মোৰ খবৰ একদম সদায় কৈ থকাৰ দৰে মজা আৰু আজি ভিডিঅ'টো একদম মানে বেলেগ ধৰণে ষ্টাৰ্ট দিছোঁ আজি আচলতে দেখিছে মই ভাবিছে চাগে ক'ত আছোঁ সকলো দেখিছে গাঁৱৰ ৰাইজ আছিলে আছে মানে তো ইয়াত আহি অলপমান আজি সকলোৱে জানে আজি শ্ৰী শ্ৰী শ্ৰীকৃষ্ণৰ জন্মাষ্টমী আৰু সেই জন্মাষ্টমী উপলক্ষে সকলো গাঁৱৰ লোক ইয়াতে মিলি পেলাই আচলতে মিঠৈ বনাবৰ কাৰণে আহিছে আৰু এইটো গাঁৱৰ নাট্য মন্দিৰটো সকলোৱে চিনি পাইছে আমি ইয়াত বিহু প্ৰেক্টিচ কৰি আছিলোঁ আগতে ওলাইছে ইয়াতে দেখিছে গতিকে সেই ইয়াতে সকলো গাঁৱৰ ৰাইজ মিলি পেলাই ইয়াতে আচলতে মিঠৈ বনাবৰ কাৰণে আহিছে আৰু তো মই ভাবিলোঁ অকণমান ইয়াতে আহোঁ আপোনালোককো দেখাওঁ কাৰণ আচলতে ৰাতিহে আচলতে জন্মাষ্টমীটো পতা হ'ব তো সেইটো কাৰণে ৰাতি ভিডিঅ'বোৰ কৰিব নোৱাৰিব পাৰোঁ সেইটো কাৰণে ভাবিলোঁ দিনতে অলপমান আপোনালোকক কিবা অকণমান দেখাওঁ তো সেইটো কাৰণে দেখাইছোঁ আৰু আপোনালোকে চাই যাওক ভিডিঅ'টো মোৰ লগত কেনেকুৱা লাগে জনাব চব ফলে বনাইছে দেখিছে মই কৈছিলোঁ আপোনালোকক যে সকলোৱে মিলি ইয়াতে মিঠৈ বনাই আছে আৰু ইয়াতে গাঁৱৰ সকলো খুৰী আছে সকলোৱে খুৰী লাগে খুব ধুনীয়াকৈ সকলোৱে মিলি পেলাই বনাই আছে ভাল লাগিছে আৰু কথাহঁত আছে বোলে খুৰীহঁত আছে কাৰণ আমাৰ ৰাইজ ঢেৰটো গতিকে আমি 5,000 বনাব লাগিব তেতিয়া ভাল লাগিব এতিয়া সকলো মহিলা সকলোৱে লাগিছে বয়সস্থৰীয়া সমনীয়া চব লাগি আছে পকা মিঠৈ বনাইছো আজি জন্মাষ্টমী তিথি কংখৰ কাৰাগাৰে কৃষ্ণে অষ্টমী তিথি মঙলবাৰ
ไปเลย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 ไป